বদরুদ্দিন আজমলৰ বিয়াৰ প্ৰসংগক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছী বিধায়ক নুৰুল হুদাৰ মানকাছৰত বিধায়ক নুৰুল হুদাই আজমলৰ মন্তব্যৰ আঁত ধৰি ৰাজ্যৰ মহিলাসকলক কলে সাৱধান হবলৈ হুইল চেয়াৰত বহি যদি আজমলে এতিয়াও বিয়াৰ পতাৰ কথা কৈছে তেনেহলে মহিলাসকল সাৱধান হব লাগে বুলি মন্তব্য বিধায়ক নুৰুল হুদাৰ আজমলৰ ওচৰত জৰা ফুকা পানী নিবলৈ গলে মহিলাসকলক সাৱধান হবলৈও আহ্বান জনালে ৰূপহীহাটৰ কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাবলৈ মানকাছৰত বাহৰ পাতিছে বিধায়ক নুৰুল হুদাই ইফালে ধুবুৰী ৰাইজক সাম্প্ৰদায়িকতাবাদ প্ৰতিহত কৰি ধৰ্মীয় নিৰাপত্তাৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক ভোট দিবলৈ আহ্বান জনায় এইবাৰৰ নিৰ্বাচনেই আজমলৰ বাবে শেষ নিৰ্বাচন হ'ব বুলি কয় নুৰুল হুদাই এই নিৰ্বাচনৰ পিছতে AIDFAও ৰাজনীতিৰ পৰা চিৰ বিদায় ল'ব বুলি কয় হুদাই মই ধুবুৰীত গৈছোঁ কংগ্ৰেছী মানুহবিলাক কৈছে বোলে আপুনি ৰকিবুল হুছেইন চাহাবে কৈছে আপুনি বুঢ়াবান সেইটো মই ৰিপ্লাই দিছোঁ মইতো কোৱা নাই মোৰ কি প্ৰয়োজন আছিল মই ইমানতো বুঢ়া হোৱা নাই আজিও আলহামদুলিল্লাহ মই বিয়াটা বিচাৰি কৰিব পাৰোঁ CMএ না কৰিলেও কৰিব পাৰোঁ ইমান শক্তি আছে আলহামদুলিল্লাহ তাৰপৰা খুলচিয়াৰত গৈ যদি এতিয়া আকৌ বিয়া পাতাৰ কথা কৈছে তেতিয়া আমাৰ মহিলাসকলক সাৱধান হ'ব লাগিব পানী জৰা পকা অহাৰ সময়ত যাতে অলপ সাৱধান হয় সেইটোৱে মই মানে কম মহিলাসকলক যাতে অলপ সাৱধান হৈ চলে মই ধুবুৰীত গৈছোঁ কংগ্ৰেছী মানুহবিলাক কৈছে বোলে আপুনি ৰকিবুল হুছেইন চাহাবে কৈছে আপুনি বুঢ়াবান সেইটো মই ৰিপ্লাই দিছোঁ মইতো কোৱা নাই মোৰ কি প্ৰয়োজন আছিল মই ইমানতো বুঢ়া হোৱা নাই আজিও আলহামদুলিল্লাহ মই বিয়াটা বিচাৰি কৰিব পাৰোঁ CMএ না কৰিলেও কৰিব পাৰোঁ ইমান শক্তি আছে তাৰপৰা খুলচিয়াৰত গৈ যদি এতিয়া আকৌ বিয়া পাতাৰ কথা কৈছে তেতিয়া আমাৰ মহিলাসকলক সাৱধান হ'ব লাগিব পানী জৰা পকা অহাৰ সময়ত যাতে অলপ সাৱধান হয় সেইটোৱে মই মানে কম মহিলাসকলক যাতে অলপ সাৱধান হৈ চলে IPLত ৰিয়ান পৰাগ অসম সন্তান ৰিয়ান পৰাগে দেখুৱালে দুৰ্দান্ত প্ৰদৰ্শন 45টা বলত ৰিয়ানে সংগ্ৰহ কৰিলে বিস্ফোৰক 84 ৰাণ 6টা ছিক্সাৰ আৰু 7টা চাৰিৰে ৰিয়ানে সজালে নিজৰ ইনিংছ অন্তিম অভাৰত 3টা বাউণ্ডেৰী 2টা অভাৰ বাউণ্ডেৰীসহ 25 ৰাণ সংগ্ৰহ কৰিলে ৰিয়ান পৰাগে জয়পুৰত দিল্লী কেপিটেলছৰ বিৰুদ্ধে খেলা IPLৰ এখন খেলত বৃহস্পতিবাৰে নিশা ৰিয়ান পৰাগৰ এই দুৰ্দান্ত প্ৰদৰ্শন দলটোৰ হৈ সৰ্বাধিক ৰাণ সংগ্ৰহ কৰে ৰিয়ান পৰাগে ৰিয়ানৰ বিস্ফোৰক বেটিঙৰ সহায়ত ৰাজস্থান ৰয়েলছে 20 অভাৰত 5টা উইকেট সংগ্ৰহ কৰে পুনৰ জনাইছোঁ 20 অভাৰত 5টা উইকেটত সংগ্ৰহ কৰে 185 ৰাণ খেলখনত 12 ৰাণত জয়লাভ কৰে ৰাজস্থান ৰয়েলছে আৰু এই মুহূৰ্তত জছ খেলপথাৰৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ হীৰক IPLৰ জ্বৰত আক্ৰান্ত হৈছে সমগ্ৰ বিশ্ব সমগ্ৰ ভাৰতবাসী আৰু তাৰ মাজতে অসম সন্তান ৰিয়ান পৰাগ এবাৰ জিলিকি উঠিছে IPLত চলিত IPLত চাব যেতিয়া জয়ন্ত যিটো দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে ৰিয়ান পৰাগে আৰু শেহতীয়াভাৱে দুখনকৈ মেচত ৰাজস্থান ৰয়েলছৰ হৈ তেওঁ যিহেতু তেওঁ যিহেতু অংশগ্ৰহণ কৰিছে আৰু সেই দুইখন মেচতে তেওঁ দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ কালি যিখন দিল্লী ডেয়াৰ ডেভিলছৰ বিৰুদ্ধে যিখন মেচ আছিলে দিল্লী বা দিল্লী কেপিটেলছৰ বিৰুদ্ধে যিখন মেচ আছিলে সেই মেচখনত 84 ৰাণ কৰি সকলোৱে মন জয় কৰিছে আৰু ইতিমধ্যে যিহেতু টুইটাৰ যোগে বিভিন্ন যিসকল তাৰকা ক্ৰিকেটাৰ আছে সেই ক্ৰিকেটাৰে যিহেতু ৰিয়ানক প্ৰশংসাৰে উপচাই পেলাইছে আৰু এদিন তেওঁ অৰ্থাৎ বা টীম ইণ্ডিয়াই স্থান লাভ কৰিব বুলি তেওঁ সকলোৱে নিশ্চিতি প্ৰকাশ কৰিছে আৰু ৰিয়ানৰ আচলতে প্ৰদৰ্শনক লৈ গুৱাহাটীবাসী কেনেকুৱা ধৰণৰ সুখী বা ক্ৰিকেটাৰসকল যিসকল যুৱ প্ৰজন্মৰ ক্ৰিকেটাৰ আছে বা উঠি অহা যিসকল ক্ৰিকেটাৰ আছে ক্ৰিকেটাৰসকলৰ মনৰ অনুভৱ কেনেকুৱা তাকে জানিবলৈ মই বৰ্তমান লতাশিল খেলপথাৰত উপস্থিত আছোঁ আৰু লতাশিল খেলপথাৰত দেখিছে এইসকল কণ কণ ক্ৰিকেটাৰ আৰু তেওঁলোকৰ পৰা আমি জানিব বিচাৰিম আচলতে কালি খেলখনৰ বিষয়ে কালি খেল চাইছিলে নে ৰিয়ান পৰাগৰ খেল কেনেকুৱা লাগিলে ভাল লাগিলে কেঁচা লাগে কালি কাল আচ্ছা লাগা ৰিয়ান পৰাগ 45 বল মে 84 মাৰা বহুত আচ্ছা ৰিয়ান পৰাগ আপোনাৰ ভাই আচ্ছা খেলা ৰিয়ান পৰাগ কা জেসা মানা চাও কি আপলোক यस কেসা কালি কেনে কৰা লাগিলে আচ্ছা লাগা আচ্ছা লাগা ৰিয়ান পৰাগ কোন সা শট আচ্ছা লাগা কাল পিকআপ শট খালি লাই মত কো মাৰা জো মাৰা থা অফ সাইড মে লেগ সাইড মে মাৰা यस কালি কেনে কৰা লাগিলে আচ্ছা লাগা ৰিয়ান পৰাগ কে জেসা বন্না চাও কি আপলোক হ্যাঁ কেনে কৰা লাগিলে কালি ভাল লাগিছে
কালি খেলখন চাইছিলা সম্পূর্ণ? রিয়ান পরাগর নিচিনা হবলে বিচার তোমালোকে? টিম ইন্ডিয়া খেলাটো বিচার না? রিয়ান পরাগর কালি ভাল লাগিল? মনৰ অনুভৱ প্ৰকাশ কৰিছে, লগতে যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম। কালি খেলখন চাগে চাইছো, বহুত ভাল লাগিছে। এটা ষ্টাৰ জন্ম হ'ব অসমৰ, ইণ্ডিয়াততো খেলা নাই, ভাল লাগিছে। ৰাজস্থান লয়েলছৰ ষ্টাৰ হ'ব তেখেত ৰিয়ান পৰাগ। আমি আমাৰ লগতে খেলিছিলে সৰুতে, পৰাগডাল ল'ৰা, ভাল খেলে, ভাল লাগিছে আৰু। ইণ্ডিয়া টীমত খেলাটো স্থান লাভ কৰিব লাগে, বহুত বহুত হাণ্ড্ৰেডৰ ওপৰত যদি আছে দিব লাগে ইণ্ডিয়া টীমে, এই আৰু। যিহেতু বহুতে তেওঁক যিটো সমালোচনা কৰিছিলে, তাৰপিছতো কিন্তু ভাল খেল খেলে, তেওঁতো বেয়াটো একো কৰা নাই ন, বিহু নাচিছে, এইটোতো আমাৰ উৎসৱ ন, এইটো লৈ কি কথা আছে, ফূৰ্তি কৰিবই, ভাল খেলে ৰিয়ান পৰাগ, এতিয়া ষ্টাৰ এটা অসমৰ, ৰাজস্থান লয়েলছৰ। ধন্যবাদ জ্ঞাপন কৰিছো। খেল চালা নাই কালি? চাইছো। কেনেকুৱা লাগিলে খেলখন? কালি ৰিয়ান পৰাগৰ খেল কেনেকুৱা লাগিল? ভালেই লাগিল। ৰিয়ান পৰাগৰ নিচিনা হবলৈ হব বিচাৰে, আই পি এল খেলিব বিচাৰে তোমালোকে? ৰিয়ান পৰাগৰ যদি আমি পাৰফৰ্মেঞ্চ চাওঁ, বিগত কেইবাখনো টুৰ্ণামেণ্টত খুব সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছে। মুস্তাক আলী টুৰ্ণামেণ্টতো অভিলেখ ৰচনা কৰিছে, সাতটাকৈ তেওঁ হাফ চেঞ্চুৰীৰে অভিলেখ ৰচনা কৰিছে। শেহতীয়াকৈ ৰঞ্জিত ট্ৰফিটো সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছে আৰু এইবাৰ আই পি এলত এই দুৰ্দান্ত প্ৰদৰ্শন। হয় জয়ন্ত, যিহেতু চাবজিত যায় শ্বহীদ মুস্তাক আলী, যিহেতু যি প্ৰদৰ্শন আগবঢ়াইছিল তেওঁ সাতটাকৈ অৰ্ধশতক অৰ্জন কৰা দেখিবলৈ পোৱা গৈছিল, আৰু তাৰে পিছতে যি ৰঞ্জিত ট্ৰফী মেটচ আছিলে, সেই ৰঞ্জিত ট্ৰফী মেটচতো সুন্দৰ প্ৰদৰ্শন আগবঢ়া দেখিবলৈ পোৱা গৈছিল। তাৰপিছতো যিহেতু অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে যিটো শৃংখলা আছিলে, সেই শৃংখলা তেওঁলোকে স্থান লাভ কৰিবলৈ সক্ষম হোৱা নাছিল, কিন্তু তাৰপিছতে ৰিয়ান কিছু পৰিমাণে ভাঙি পৰিছিল। কিন্তু তাৰপিছত যিহেতু এন চি এ যি কেম্প হৈছিলে, সেই এন চি অ' কেম্পত তেওঁ গৈছিল আৰু যিবোৰ আচলতে ভুল আছিলে সেই ভুলবোৰ শুদ্ধ কৰিবলৈ তেওঁ চেষ্টা কৰিছিল। আৰু কালি সূৰ্যকুমাৰ যাদৱে এটা টুইট কৰিছে যে এন চি এ যি সময়ত সূৰ্যকুমাৰ যাদৱে ভাৰতীয় টীমৰ ষ্টাৰ ক্ৰিকেটাৰ সূৰ্যকুমাৰ যাদৱে যি সময়ত নেটত যিহেতু বেটিং প্ৰশিক্ষণ লৈ আছিলে বা বেটিং কৰি আছিলে, কিন্তু সেই সময়ত ৰিয়ান পৰাগে ভুলসমূহ কি আছিলে, তেওঁৰ কি ভুল হৈ আছে সেইবোৰ সুধাৰ কৰিবলৈ চেষ্টা কৰিছিলে। আৰু সেই অনুসৰি তেওঁ যিহেতু আই পি এলত অৱতীৰ্ণ হৈছে, আৰু আই পি এলত অৱতীৰ্ণ হোৱাৰ পিছৰে পৰা দেখিব পোৱা গৈছে প্ৰথম মেটচত যিহেতু 43 ৰান, তাৰপিছত কালি 84 ৰান কৰিবলৈ সক্ষম হৈছে। আৰু লগতে তেওঁ সকলোৱে আশা কৰিছে যে ৰিয়ান পৰাগে এইবাৰ আই পি এলৰ যিটো ছিজন, সেই ছিজনত কিন্তু ভাল খেল প্ৰদৰ্শন কৰিব আৰু সকলোৱে মন জয় কৰি তেওঁ ভাৰতীয় দলত স্থান লাভ কৰিব। আৰু ভাৰতীয় দলত স্থান লাভ কৰিবলৈ হয় তেন্তে আই পি এলত ঘৰুৱা ক্ৰিকেটৰ উপৰিও আই পি এলত ভাল খেলিব লাগিব। আৰু বিগত সময় যদি চাব যায়, যিসমূহ ক্ৰিকেটাৰে আচলতে আই পি এলত খেল ভাল প্ৰদৰ্শন আগবঢ়াইছে, সেইসকল লোকেহে কিন্তু বা সেইসকল ক্ৰিকেটাৰহে কিন্তু টীম ইণ্ডিয়া এতিয়া ৰিয়ান পৰাগ উজ্বলি উঠিছে আৰু অসমবাসীৰ আশা যে অতি শীঘ্ৰে ভাৰতীয় মূল দলত অন্তৰ্ভুক্ত হওক ৰিয়ান পৰাগৰ নাম। ধন্যবাদ হীৰক। এক এপ্ৰিলৰ পৰা আৰম্ভ হ'ব 2024-25 শিক্ষাবৰ্ষ। প্ৰকাশ পালে অনাগত শিক্ষাবৰ্ষৰ শৈক্ষিক দিনপঞ্জী। সেবাই প্ৰকাশ কৰিলে শৈক্ষিক দিনপঞ্জী। অনাগত শিক্ষাবৰ্ষৰ মুঠ কৰ্মদিন 254 দিন, 2024-25 বন্ধৰ তালিকাত আছে 111 দিন। বিভিন্ন দিৱস উদযাপনৰ বাবে ধাৰ্য হৈছে 34 দিন, 4টা চৰকাৰী বন্ধ উদযাপনৰো নিৰ্দেশ। লাইভাৰত পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। ঘড়ীৰ কাঁটাডাল যদি কেতিয়াবা ওলোটাই ঘূৰাই দিবলৈ সুযোগ পায়, কোনটো কাম নকৰিব বা কোনটো কামৰ কাৰণে আপোনাৰ 1,000 টকা কামৰ পৰা আঁতৰি থাকিব? মুঠৰ ওপৰত ৰাইজে ভাল পোৱা কাম কৰি আছো, কৰি যাম, বেলেগ কথা নাই। পৰাগপতি আদিত্যৰ মুখামুখি আজি সন্ধিয়া 7:50 ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰি আগবঢ়াইছে। আইন বলবৎ কৰি দিলে, এইটোক লৈ কিন্তু আমি সম্পূৰ্ণ অসন্তুষ্ট। বিগত সময়ত আচলতে চৰকাৰখনে কি কি কাম ভাল কৰিলে আপুনি? চৰকাৰখনে অৱশ্যে কিছু কিছু কাম কৰিছে, যেনে ধৰক এটা কাৰণত মই নিজে সুখী এইটো কাৰণত যে যিখিনি আমাৰ দৰিদ্ৰ
সীমাৰেখাৰ তলৰ যিখিনি ছাত্ৰ ছাত্ৰী আছিল তেখেতসকলে উচ্চ শিক্ষাৰ কাৰণে বা হাইস্কুল বা হায়াৰ ছেকেণ্ডাৰী পাছ কৰাৰ পিছত যেনেধৰণে এটা সঁহাৰি জনাইছে গতিকে সেইটো ক্ষেত্ৰত অৱশ্যে চৰকাৰখনক মই মানে শলাগ ল'বলগীয়া। কিন্তু অন্যান্য দিশবোৰে চাবলৈ গ'লে যে ৰাস্তা ঘাট কিছু হৈছে আৰু বাকী কৰিবলগীয়া বহুত আছে। নিশ্চয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আপোনাক আৰু আমি বিভিন্নজনৰ লোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰোঁ। এনেদৰে আচলতে যিসকল ইয়াৰ নাগৰিক তেখেতসকলে আচলতে মিশ্ৰিত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখা গৈছে। নিশ্চয়কৈ আমি আহি আহি এতিয়া মৰিগাঁও বিধানসভা সমষ্টিৰ দণ্ডুৱাত উপস্থিত হৈছোঁ আৰু এই দণ্ডুৱাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম এই অঞ্চলৰ ৰাইজৰ মতামত। দাদা কি ক'ব চৰকাৰখনে বিগত সময়ছোৱাত কি দিলে কি পালে কি নাপালে? আমি দেখাত মোৰ এজন ছাৰ্ভিচমেন হ'লেও কি বিগত আগৰ যিবিলাক চৰকাৰে যিবিলাক কাম কৰিছিল তাতকৈ এই নতুন আমাৰ বিজেপি গভৰ্ণমেণ্ট চৰকাৰখনে বহুত ভাল কাম কৰিছে বুলি আমি ক'ব পাৰিম। আৰু যিসকল এতিয়া কেণ্ডিডেট তেখেতসকলৰ প্ৰতি কিবা আহ্বান আছে নেকি? তেখেতসকলক আমি এটা আহ্বান কৰিব পাৰোঁ কি আগৰ যিবিলাক এম পিবিলাকে কিবা এটা কাম কৰিব নোৱাৰিছে তেখেতসকলে আৰু জয়যুক্ত হয় আৰু ৰাইজৰ কাৰণে ভাল কাম কৰক আমি সদায় সেইটো বিচাৰোঁ। আমি আৰু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আমি এতিয়া আহি আহি এখন বজাৰ পাইছোঁ আৰু বজাৰৰ যিসকল উপস্থিত আছে লোক তেখেতসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম বিভিন্ন ধৰণৰ ক্ৰেতা আছে বিক্ৰেতা আছে তেখেতসকলৰ এই যি আমাৰ অনুষ্ঠানৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। মই প্ৰথমে মোৰ বন্ধু ভক্ত বৰুৱাৰ ওচৰলৈ আহিছোঁ। মোৰ বন্ধু আৰু এজন ব্যৱসায়ী। আচলতে যি চৰকাৰখন গ'ল আহিবলগীয়া চৰকাৰ কি বিচাৰিছে কি পালে আৰু কি পোৱা আশা আপোনালোকে? পোৱা মানে কি আমি সাধাৰণতে এখন সৰু কেঁচামালৰ দোকান দি আছোঁ সাধাৰণতে আমাৰ পৰিয়ালটো চলিব লাগে সেইকাৰণে ব্যৱসায় কৰিছোঁ। এতিয়া ব্যৱসায়বিলাক বৰ ভাল হোৱা নাই মানে আগৰ কিবাৰ যেনেকুৱা হৈছিলে এনেকুৱা দিনত এইবাৰ মানে ব্যৱসায়টো তিমান হোৱা নাই আশা দেখা নাই। চৰকাৰৰ পৰা কি পাইছে আপোনালোকে? চৰকাৰক লৈ এতিয়া কি মন্তব্য কৰিম আমি খালি ব্যৱসায়তে লাগি থাকোঁ নিজাববীয়া সাধাৰণ এটা পৰিয়াল চলাবৰ কাৰণে ইয়াক লৈ বিশেষ মন্তব্য এতিয়া ঠাইতে ক'ব কৰিব পৰা নাযায়। মানে যোৱা সময়ত চৰকাৰখনে কাম ভাল কৰিছে নে? কিছু কিছু ক্ষেত্ৰত ভাল কৰিছে যেনে এতিয়া ৰাস্তা পদূলি এইবিলাকৰ ক্ষেত্ৰত ভালেই দেখা গৈছে আকৌ মূল্য বৃদ্ধিটোত মানে কিবা সন্তোষজনক হোৱা নাই মূল্য বৃদ্ধিটো বেছি হৈছে। হয় হয় আৰু অনাগত যি এতিয়া চৰকাৰ আহিব বা এতিয়া আকৌ ভোট হ'ব কেনেকুৱা হোৱাটো আপোনালোকে বিচাৰে কেনেকুৱা হ'ব লাগে চৰকাৰ? কেনেকুৱা সুস্থ সবল ভাল ৰাইজে ভাল পোৱা এখন চৰকাৰ হ'ব লাগে বুলি ভাবোঁ আৰু। দলীয় তেনে কোনো কথা নাই? দলীয় দলৰ লগত কোনো কথা নাই যোন দলৰ হওক আমি হয় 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 ভাল লাগে ভাল প্ৰাৰ্থী লাগে সেইটোৱে বিচাৰোঁ। নিশ্চয়কৈ নিশ্চয়কৈ তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে মই কৈছোঁ নিশ্চিত প্ৰতিক্ৰিয়া আচলতে ৰাইজে আমাক প্ৰদান কৰিছে আৰু আমি আমাৰ দৃশ্যটো দেখাবলৈ চেষ্টা কৰিম। আচলতে আমি এখন বজাৰ যিহেতু সোমাইছোঁ আমি দাদা ব্যৱসায় কেনেকুৱা চলি আছে মোটামুটি? বাপতি খাহুন ৰঙালী বিহুলৈ মাজত কেইটামান দিন। অসমৰ বিভিন্ন প্ৰান্তৰ দৰে মৰিয়নীৰ চেলেংহাটতো নৱপ্ৰজন্মক বিহুৰ প্ৰতি উৎসাহিত কৰিবলৈ অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। বৰহমথুৰী সাংস্কৃতিক গোষ্ঠী আৰু ৰংচেৰী ৰুচেংৰী সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত চেলেংহাট মিনি ষ্টেডিয়ামত 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। কৰ্মশালাখনিত বৃহত্তৰ চেলেংহাটৰ 100 কণকণ শিশু আৰু যুৱতীয়ে বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে। আগবঢ়াম আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ প্ৰতিবেদন। অসমীয়াৰ বাপতি হাঁহোন ৰঙালী বিহু চাওঁতে চাওঁতে আহি অসমীয়াৰ পদূলি পালেহি আৰু এনে অৱস্থাত আচলতে অসমৰ গাঁৱে ভূঞে নগৰে চহৰে কৰ্মশালা অনুষ্ঠিত হৈছে যিহেতু নৱপ্ৰজন্মক বিহুৰ প্ৰতি আকৰ্ষিত কৰাৰ কাৰণে বিভিন্ন অঞ্চলত কৰ্মশালা দেখিবলৈ পোৱা গৈছে। তাৰ এটা উদাহৰণ হৈছে চেলেংহাট অঞ্চলত বৰহমথুৰী আৰু ৰুচেংৰী সাংস্কৃতিক গোষ্ঠীয়ে এনেদৰে যি ষ্টেডিয়াম আছে মিনি ষ্টেডিয়াম চেলেংহাট অঞ্চলৰ মিনি ষ্টেডিয়ামত এনেদৰে কৰ্মশালা দি থকা দেখিবলৈ পোৱা গৈছে। আমি বৰ্তমান কৰ্মশালাৰ মাজলৈ যাব বিচাৰিছোঁ আৰু এই বৰ্তমান দৃষ্টি দেখিছে কণ কণ যিসকল শিশু যুৱতী আচলতে এনেদৰে বিহুৰ কৰ্মশালাত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে। মই কৰ্মশালাৰ মাজলৈ গৈছোঁ।
কুলি মাতে শুনি ৰব নোৱাৰিলো আজি বিহুতলি ঢোল পেঁপা বজালো মাছনতে উৰাবা মাছনতে উৰাবা ঢোলি খবৰধাৰ অব্যাহত ৰাখিম লৈছো আনীতি বাণিজ্যিক বিৰতি ঘড়ি কাটাডাল যদি কেতিয়াবা ওলোটাই ঘূৰাই দিবলৈ সুযোগ পায় কোনটো কাম নকৰিব বা কোনটো কামৰ কাৰণে আপোনাৰ এক টকা কামৰ পৰা আঁতৰি থাকিব মুঠৰ ওপৰত ৰাইজে ভাল পোৱা কাম কৰি আছো কৰি যাম বেলেগ কথা নাই পৰাগমণি আদিত্যৰ মুখামুখি আজি সন্ধিয়া 7:50 মিনিটত